প্রায় 550 বছৰ পাছত অযোধ্যাত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা 37 বছৰ পূৰ্বৰ নক্সাক কিছু হালহলনি কৰি নিৰ্মাণ কৰা হৈছে এই বিশেষ মন্দিৰ 237 ফুট উচ্চতাৰ ৰাম মন্দিৰ নিৰ্মাণ হৈছে 71 একৰ ভূমিত আকৌ ৰামৰ বন্দনা সদিখে চলিছে এতিয়া প্ৰস্তুতি অযোধ্যাত পুনৰ ৰামৰ বাবে নিৰ্মাণ কৰা হ'ল ৰাম মন্দিৰ এটা বিবাদমান বিষয় ন্যায়িক ব্যৱস্থাৰে অন্ত পৰাৰ পাছত ৰামৰ জন্মভূমিত ৰাম মন্দিৰ নিৰ্মাণৰ আনুষ্ঠানিকতা আৰম্ভ হৈছিল 5 আগষ্ট 2020 আৰু অৱশেষত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীকে ধৰি আন বহু অতিথিৰ উপস্থিতিত 2024 বৰ্ষৰ 22 জানুৱাৰীত প্ৰাণ প্ৰতিষ্ঠা হ'ব ৰাম মন্দিৰ আৰু এই ঐতিহাসিক দিনটোৰ সাক্ষী হ'ব সমগ্ৰ দেশ তথা বিশ্ববাসী কেনেকুৱা হ'ব এই ৰাম মন্দিৰ বা কি কি থাকিব এই ৰাম মন্দিৰত তাক লৈ আমাৰ এই বিশেষ অপেক্ষাৰ অন্ত পৰিব 22 জানুৱাৰী 6.5 প্ৰাবল্যৰ ভূমিকম্পে ক্ষতিগ্ৰস্ত কৰিব নোৱাৰিব মন্দিৰৰ ভেটি নাথাকিব হাজাৰ বছৰলৈ মেৰামতিৰ কোনো প্ৰয়োজন নাগাৰা শৈলীত নিৰ্মাণ কৰা হৈছে অযোধ্যাৰ ৰাম মন্দিৰ আৰু সি প্ৰস্তুত কৰিছে বিখ্যাত স্থাপত্যবিদ চন্দ্ৰকান্ত ভাই খুমপুৰাৰ এটা দলে এই মন্দিৰ সন্দৰ্ভত ট্ৰাষ্টিয়ে দাবী কৰিছে যে হাজাৰ বছৰলৈকে ইয়াৰ কোনো মেৰামতি নহয় প্ৰয়োজন এই মন্দিৰে যুগ যুগ ধৰি ভগৱান শ্ৰীৰামৰ মহিমাৰ কথা সোঁৱৰাই থাকিব মানৱ জাতিক ব্যৱহাৰ কৰা হৈছে 17,000 গ্ৰেনাইটিন যাৰ প্ৰতিটোৰ ওজন 2 টন ৰামৰ জন্মভূমিত নিৰ্মাণ হৈ থকা এই ৰাম মন্দিৰটো মূলতঃ ৰাজস্থানৰ মিৰ্জাপুৰ আৰু বংশী পাহাৰপুৰৰ গুলপীয়া বেলেগ বেলেগ ধৰণৰ শিল আৰু মাৰ্বলৰ দ্বাৰা নিৰ্মাণ কৰা হৈছে ইয়াৰ উপৰি ইয়াত 17,000 গ্ৰেনাইট শিল ব্যৱহাৰ কৰা হৈছে যাৰ প্ৰতিটোৰ ওজন প্ৰায় 2 টন শ্ৰীৰামৰ জন্মভূমি তীৰ্থক্ষেত্ৰ ট্ৰাষ্টৰ সাধাৰণ সম্পাদক সম্পত ৰায়ে কয় যে মন্দিৰ নিৰ্মাণত এতিয়ালৈকে 71 লাখ ঘনফুট গ্ৰেনাইট অন্যান্য শিল আৰু মাৰ্বল ব্যৱহাৰ কৰা হৈছে এই মন্দিৰটো মানুহৰ আস্থা আৰু ভক্তিৰ কেন্দ্ৰবিন্দু হৈ পৰিছে এই মন্দিৰে শ্ৰীৰামৰ শক্তিক ৰাইজৰ আগত বা জনতাৰ আগত বিমুক্ত কৰি তুলিবলৈ সফল হ'ব 1,000 বছৰলৈকে মন্দিৰটো কোনো ধৰণৰ মেৰামতি নহ'ব বিশেষজ্ঞৰ পৰামৰ্শ মতে মন্দিৰ নিৰ্মাণত তীখা আৰু সাধাৰণ চিমেণ্ট ব্যৱহাৰ কৰা হোৱা নাই IIT চেন্নাইৰ লগত আলোচনাৰ অন্তত স্থাপন কৰা ভেটিটো 12 মিটাৰ দহ ভেটিটোত মুঠ 47টা তৰপ স্থাপন কৰা হৈছে লগতে তেওঁ মন্তব্য কৰিছে যে কমেও 1,000 বছৰলৈকে মন্দিৰটোৰ কোনো ধৰণৰ মেৰামতিৰ প্ৰয়োজন নহ'ব আনকি 6.5 প্ৰাবল্যৰ ভূমিকম্পৰ মন্দিৰৰ ভেটি জোকাৰিব নোৱাৰে 22 জানুৱাৰীত অভিষেক অনুষ্ঠানৰ পূৰ্বে মন্দিৰৰ ট্ৰাষ্টে অযোধ্যাৰ 3টা ভিন্ন স্থানত গোপনে নিৰ্মাণ ৰামলালাৰ প্ৰায় 7 ফুট উচ্চতাৰ 3টা মূৰ্তিৰ ভিতৰত এটা মূৰ্তি বাছনি কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উপস্থিতিত এই নিৰ্বাচিত মূৰ্তি মন্দিৰত স্থাপন কৰা হ'ব আৰু 27 জানুৱাৰী পোৱাৰ পিছত ভক্তসকলে 25 ফুট দূৰত্বৰ পৰা সেই মূৰ্তি দৰ্শন কৰিব পাৰিব আৰু এই মন্দিৰৰ আন এক আলোকীয় কথা হৈছে যে ৰামনৱমীৰ দিনা দুপৰীয়া 12 বজাত মূৰ্তিটোৰ কপালত সূৰ্যৰ পোহৰ বেঁকাকৈ প্ৰতিফলিত হ'ব তদুপৰি প্ৰাণ প্ৰতিষ্ঠাৰ দিনটোৰ বাবে সাজু কৰি তোলা হৈছে 108 ফুট দৈৰ্ঘ্য আৰু 3.5 ফুট বহল ধূপকাঠি ৰাজস্থানৰ যোধপুৰৰ পৰা আহি পালে 650 কিলোগ্ৰাম দেশী ঘিউ যোধপুৰৰ পৰা 10 দিনত গৰু গাড়ীত আহি পালে 650 কিলোগ্ৰাম দেশী ঘিউ অযোধ্যাৰ এই ৰাম মন্দিৰ হ'ব বিশ্বৰ তৃতীয় বৃহত্তম মন্দিৰ সৰ্বমুঠ 32টা শ্ৰী বগাই আপুনি উপস্থিত হ'ব পাৰিব ৰামৰ মূল মন্দিৰত এই ৰাম মন্দিৰত যে কেৱল অকল ৰামৰে মন্দিৰ থাকিব তেনে নহয় ইয়াৰ উপৰি থাকিব মহৰ্ষি বাল্মীকি মহৰ্ষি বশিষ্ঠ বিশ্বামিত্ৰ অগস্ত্যমুনিৰ মন্দিৰৰ লগতে থাকিব নিখাদ্ৰাস সৰ্বৰী দেৱী আহল্য মন্দিৰ 22 জানুৱাৰীত সেই পবিত্ৰ দিনটোত সৌৰশক্তি চালিত লাইটেৰে কৰিব বিশ্বখিনি উত্তৰ প্ৰদেশ চৰকাৰে এতিয়া অপেক্ষা মাথো 22 জানুৱাৰীত 22 জানুৱাৰীত অন্ত পৰিব অপেক্ষা প্ৰাণ প্ৰতিষ্ঠা হ'ব 550 বছৰ পাছত অযোধ্যাত ৰাম মন্দিৰ নিউজ ডেস্ক ৰিপৰ্ট প্ৰাগ নিউজ ডিজিটেল